নমস্কাৰ, ক্লাছ টেন ছ'চিয়েল চায়েন্স হিষ্ট্ৰীৰ ইংলিছ মিডিয়ামৰ এটা কুৱেশ্যন আছিলে, অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এইটো মই অলৰেডি আছামিজ মিডিয়ামত দিছোঁ এইটো কুৱেশ্যনৰ এনচাৰটো, চ' আজি আমি ইংলিছ মিডিয়ামত ডিছকাছ কৰিম। চ' কুৱেশ্যনটো হ'ল যে হোৱাট আৰ দ্য ইছ্যুজ ৰেইজ বাই আছাম এছ'চিয়েশ্যন বিফৰ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট। মানে আছাম এছ'চিয়েশ্যন যিটো ফৰ্ম হৈছিলে, চ' আছাম এছ'চিয়েশ্যনে ব্ৰিটিছ গভৰ্ণমেণ্টৰ ওচৰত কি কি ইছ্যুজ দিছিলে যে এইখিনি আমাক লাগিব, দে আৰ ইছ্যুজ। চ' সেইখিনিৰ ওপৰত আমি আজি ডিছকাছ কৰিম, মই পইণ্ট ৱাইজ কৈ যাম, তোমালোকে চাবা। চ' দ্য আছাম এছ'চিয়েশ্যন ৱাজ ফৰ্ম ইন দ্য ইয়েৰ 1903 বাই দ্য মানিক চন্দ্ৰ বৰুৱা টু এপ্ৰাইজ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট অফ দ্য উইচেছ এণ্ড এছপিৰেশ্যন অফ দ্য পিপল অফ আছাম। চ' কেতিয়া ফৰ্ম কৰিছিলে? 1903 ফৰ্ম কৰিছিলে। কোনে ফৰ্ম কৰিছিলে? মানিক চন্দ্ৰ বৰুৱা। চ' ব্ৰিটিছ গভৰ্ণমেণ্টৰ লগত, মানে তেহেঁত এগেইনষ্টত বুলি নহয়, ব্ৰিটিছ গভৰ্ণমেণ্টৰ যিটো গভৰ্ণমেণ্টৰ ৰুল আছিলে, তো তাৰ যিখিনি সুবিধাখিনি ল'বৰ কাৰণে, মানে মেইনলি আছামৰ মানুহখিনিয়ে, চ' তেওঁলোকে এইখন ফৰ্ম কৰিছিলে। চম অফ দ্য ইছ্যুজ ৰেইজ বাই দ্য আছাম এছ'চিয়েশ্যন ৱেৰ। চ' আমাৰ মেইন কুৱেশ্যনটো কি আছিলে? হোৱাট আৰ দ্য ইছ্যুজ? চ' ইছ্যুজখিনি হ'ল, ফাৰ্ষ্ট অফ অল, নাম্বাৰ ওৱান, ইট ডিমাণ্ডেড ফৰ দ্য এপইণ্টমেণ্ট অফ গভৰ্ণমেণ্ট অফিচিয়েল ইন দ্য মিউনিচিপেল কমিউনিটি এণ্ড দ্য টি প্লেণ্টাৰ্ছ ইন দ্য লোকেল বোৰ্ডছ বাই দ্য লোকেল পিপল অফ আছাম। চ' ফাৰ্ষ্ট ডিমাণ্ড কৰিছিলে যে যিখন তোমাৰ মিউনিচিপেল কমিউনিটি থাকে, মিউনিচিপেল গভৰ্ণমেণ্ট থাকে, চ' তাত অসমৰ মানুহ দিব লাগে, লোকেল পিপল, আৰু টি প্লেণ্টাৰখিনি হ'ব লাগে লোকেল পিপল, মানে আমাৰ নিজৰ পিপলখিনি হ'ব লাগে। চ' ফাৰ্ষ্ট পইণ্ট। ছেকেণ্ড পইণ্ট, ইট ডিমাণ্ডেড দ্য ডেমক্ৰেচিয়েশ্যন অফ দ্য লোকেল বডিজ। লোকেল বডিখিনিৰ, যিখিনি লোকেল মানুহ আছে, যিখিনি আমাৰ ইণ্ডিজিনিয়াছ পিপল হয়, তেহেঁতৰ ডেমক্ৰেচিয়েশ্যন, মানে নিজৰ গণতান্ত্ৰিক অধিকাৰখিনি সাব্যস্ত কৰিবৰ কাৰণে তেহেঁতে ডিমাণ্ড কৰিছিলে। নেক্সট কি ক'লে? ইট অপ'জ দ্য এনহেন্সমেণ্ট অফ টেক্সেচ এক্সাইজ পলিচি অফ দ্য গভৰ্ণমেণ্ট এণ্ড বেন দ্য অপিয়াম কাল্টিভেশ্যন। চ' কি ক'লে যে যিখিনি টেক্স দিছিলে গভৰ্ণমেণ্টে, যিখিনি টেক্স মানুহৰ ওপৰত লগাইছিলে, এক্সাইজ পলিচি দিছিলে, সেইখিনিক মানে অপ'জ কৰিছিলে যে আমি বঢ়াই দিব নোৱাৰে, যিটো কৰ বুলি কওঁ আমি, টেক্সটো বঢ়াব নোৱাৰিব। এণ্ড ইট বেন দ্য অপিয়াম কাল্টিভেশ্যন। অপিয়াম কাল্টিভেশ্যন যিটো অসমীয়াত কানি বুলি কোৱা হয়, তাৰ যিটো অসমত বেছিকৈ প্ৰচাৰ, মানে তোমাৰ খেতি হৈছিলে, চ' এইটো এগেইনষ্ট কৰিছিলে। তাৰমানে এইটো কাৰণে কৰিছিলে যে সেই মাদক দ্ৰব্যখিনিয়ে অসমীয়া মানুহক বহুত দুৰ্বল কৰি পেলাইছিলে। নেক্সট পইণ্ট তোমাৰ 1, 2, 3, 4 হ'ব। ইট ডিমাণ্ডেড ফৰ দ্য এপইণ্টমেণ্ট অফ আছামিজ টিচাৰ ইন কলকাতা ইউনিভাৰ্চিটি এণ্ড কটন কলেজ এণ্ড ফৰ দ্য এষ্টাব্লিছমেণ্ট অফ দ্য টেকনিকেল ইনষ্টিটিউট ইন আছাম। চ' মেইন পইণ্ট চাৰিটা, তাৰে লাষ্ট যিটো পইণ্ট হ'ল যে কলকাতা ইউনিভাৰ্চিটিত অসমীয়া টিচাৰ দিব লাগে, কটন কলেজত অসমীয়া টিচাৰ দিব লাগে, আৰু টেকনিকেল ইনষ্টিটিউট, যিখিনি তোমাৰ টেকনিকেল লাইনৰ ইনষ্টিটিউট, অসমত এষ্টাব্লিছ কৰিব লাগে। চ' দিজ আৰ দ্য 4 পইণ্টছ ডেট উই কেন, কি মেজৰ পইণ্ট ইছ্যুড বাই দ্য আছাম এছ'চিয়েশ্যন বিফৰ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট। কি কৈছে মই আকৌ ৰিপিট কৰিছোঁ, ফাৰ্ষ্টতে মিউনিচিপেল কমিউনিটি, টি প্লেণ্টাৰখিনি অসমীয়া হ'ব লাগে, দে শ্বুড বি লোকেল বডি। নেক্সট, ডেমক্ৰেচিয়েশ্যন অফ দ্য লোকেল বডিজ, লোকেল বডিজক ডেমক্ৰেটিক যিকোনো ইলেকশ্যন হওক বা এনেকুৱা ক্ষেত্ৰত পাৰ্টিচিপেট কৰিব দিব লাগে। এনহেন্সমেণ্ট অফ টেক্স, যিখিনি টেক্স দিছিলে সেইখিনি কমাব লাগে। অপিয়াম কাল্টিভেশ্যন তোমাৰ বেন কৰিব লাগে। এই পইণ্টটো, এনহেন্সমেণ্ট অফ টেক্স আৰু অপিয়াম কাল্টিভেশ্যন, যদি তোমালোকৰ অলপ বেছি মাৰ্কছ বেছি আহে, দুটা পইণ্ট কৰিও লিখিব পাৰা। ইট ডিমাণ্ড ফৰ দ্য এপইণ্টমেণ্ট অফ আছামিজ টিচাৰ ইন কলকাতা ইউনিভাৰ্চিটি এণ্ড কটন কলেজ। কলকাতা ইউনিভাৰ্চিটি আৰু কটন কলেজত অসমীয়া টিচাৰ দিব লাগে এণ্ড টেকনিকেল ইনষ্টিটিউট ইন আছাম। এপাৰ্ট ফ্ৰম দেম, ওৱান অফ দ্য মেজৰ ইছ্যুজ অফ আণ্ডাৰষ্টেণ্ড বাই দ্য আছাম, আণ্ডাৰটেকেন বাই দ্য আছাম এছ'চিয়েশ্যন ৱাজ দ্য অপ'জ অফ ইম্পৰ্টেঞ্চ অফ অপ'জ দ্য ইম্পৰ্টেঞ্চ অফ আছাম ইন টু এ ছিংগল প্ৰভিঞ্চ নেইমড এজ ইষ্টাৰ্ণ বেংগল। এই যে যিটো পাৰ্টিশ্যন অফ বেংগল হৈছিলে, চ' সেইখিনিক অপ'জ কৰিছিলে, ইষ্টাৰ্ণ বেংগল অপ'জ কৰিছিলে, নেইমছ অফ ছিংগল প্ৰভিঞ্চ নেইম এজ ইষ্টাৰ্ণ বেংগল এণ্ড আছাম ইন 1995। এইটো এটা বেলেগ চেপ্টাৰ হয়, বেলেগ পাৰ্ট হয়, সেইটোৰ ওপৰত যদি ভিডিঅ' লাগে ক'বা। চ' আনাডাৰ মেজৰ ডিমাণ্ড পুট ফৰৱাৰ্ড বাই দ্য এছ'চিয়েশ্যন ইজ 1920 কি দিছিলে, ৱাজ দ্য ডিমাণ্ড অফ দ্য এষ্টাব্লিছমেণ্ট অফ ইউনিভাৰ্চিটিজ ইন আছাম। অসমত এখন ইউনিভাৰ্চিটি দিব লাগে, চ' সেইখিনি এষ্টাব্লিছ কৰিবৰ কাৰণে 1920 দে ডিমাণ্ডেড টু দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট। চ' এইকেইটা মেইন পইণ্টছ হয়। চ' এইখিনি তুমি এলাবৰেট কৰিবা, আৰু যদি এইটোৰ ওপৰত কিবা ডাউট থাকে মোক জনাবা। আজি ভিডিঅ'টো ইমানখিনি, থেংক ইউ।